সকলো স্থানতে সকলোৰে বাবে যদি গুৰুত্বপূৰ্ণ হ'ব বিচাৰে, সকলোৰে বাবে যদি ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হ'ব বিচাৰে, হ'ব পাৰে সেইটো আপোনাৰ ফ্ৰেণ্ড জোন বা নতুন গ্ৰুপ যাৰ লগত আপোনাৰ কথা হৈছে, বা আপোনাৰ গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ড বা এনেকুৱা কোনোবা পাৰ্চন যাৰ ওপৰত আপুনি ক্ৰাছ খাইছে, আপুনি বিচাৰে তেওঁ আপোনাক ইম্পৰ্টেণ্ট দিয়ক। হ'ব পাৰে আপোনাৰ ব্যৱসায়ৰ স্থানত বা আপোনাৰ অফিচত, যিকোনো স্থানতে যদি আজি কোৱা এই তিনিটা পইণ্ট মনত ৰাখি চলিব পাৰে বা এপ্লাই কৰিব পাৰে ৰিয়েল লাইফত, তেন্তে আপুনিও হ'ব সকলো স্থানতে গুৰুত্বপূৰ্ণ। সেই ভিডিঅ'টো শেষ পৰ্যন্ত চাই থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, কিয়নো আপোনাৰ এটা লাইকে মোক বহুত উৎসাহ দিয়ে। ফাৰ্ষ্ট পইণ্ট, নিজৰ কথা নহয় আনৰ কথা শুনক। মানুহে কয় নিজৰ কথা শুনিব লাগে, নিজৰ মনৰ কথা শুনিব লাগে, কিন্তু গুৰুত্বপূৰ্ণ যদি হ'ব আছে তেন্তে নিজৰ কথা নহয় আনৰ কথা শুনক, কিয়নো সকলোৱে নিজৰ বিষয়ে কয় ভাল পায়। মানুহে আনৰ বিষয়ে শুনি ইমান ভাল নাপায়, মানুহে ক'ব ভাল পায়। সেয়া গুড লিচেনাৰ তৈয়াৰী নহয়, আৰু গুড লিচেনাৰ নহ'লে ছাকচেছ হোৱাৰ চান্সো কমি যায়। সকলো ছাকচেছফুল মানুহেই গুড লিচেনাৰ। আপোনাকো যদি ছাকচেছ হ'ব আছে, সকলোৰে বাবে গুৰুত্বপূৰ্ণ হ'ব আছে, তেন্তে আপোনাকো হ'ব লাগিব এজন গুড লিচেনাৰ। বেছিভাগ ক্ষেত্ৰতে এনেকুৱা হয়, ধৰক আপোনাৰ মন বেয়া আৰু আপুনি কোনোবা এজন বন্ধুৰ কাষলৈ গৈছে মনৰ কথাবোৰ ক'বলৈ, কিন্তু সেই বন্ধুজনে কি কৰিলে, আপোনাৰ কিছু কথা শুনিলে আৰু মাজতে আপোনাক ৰখাই তেওঁ নিজে ক'ব আৰম্ভ কৰিলে। মোৰ লগতো এনেকুৱা হৈছিল, মোৰ দুখৰ কথা হয়তো তুমি নাজানাই কেনেকুৱা ছিটুৱেশ্যন তৈয়াৰী হৈছিল। তেওঁ নিজৰটো ক'বলৈ ইমানেই ব্যস্ত হৈ গ'ল যে আপোনাৰটো নুশুনিলেই, আৰু আপুনি আপোনাৰ সমস্ত কথা ক'বই নাপালে, আপোনাৰ মনৰ ব্যথা মনতে থাকি গ'ল। আৰু দ্বিতীয়বাৰ আপুনি জানো আপোনাৰ মনৰ কথা সেই বন্ধুজনৰ লগত শ্বেয়াৰ কৰিব, কাৰণ আপুনি ক'ব গৈছিল আৰু তেওঁ নুশুনিলে। চ' নতুন কাৰোবাৰ লগত যেতিয়াই কথা বতৰা হয়, কোনো ব্যক্তি হওক, সমাজ হওক বা নতুন কোনোবা স্থানত, বি এ গুড লিচেনাৰ। তেওঁৰ পৰা শুনক, তেওঁক সোধক তেওঁক কি ভাল লাগে কি ভাল নালাগে, তেওঁৰ ইণ্টাৰেষ্ট কিহত, তেওঁক সকলো কথাই সোধক, কিন্তু নিজৰটো নক'ব। যেতিয়া পৰ্যন্ত তেওঁ আপোনাক আপোনাৰ বিষয়ে নুসোধে তেতিয়া পৰ্যন্ত নক'ব, কাৰণ প্ৰতিজন মানুহে নিজৰ বিষয়ে কয় ভাল পায়, আনৰটো শুনিব ইমান ভাল নাপায়। সেয়ে তেওঁক নিজৰ বিষয়ে কোৱাৰ পৰিৱৰ্তে তেওঁৰ বিষয়ে সোধক। যেতিয়া আপুনি তেওঁক ইম্পৰ্টেণ্ট দিব, তেওঁৰ বিষয়ে জানিব বিচাৰিব, তেতিয়া তেওঁ আপোনাক আনতকৈ বেছি গুৰুত্ব দিব। ছেকেণ্ড পইণ্ট, অতিৰিক্ত সহজলভ্যই মানুহৰ মূল্য কমাই দিয়ে। যিমানেই বেছি সহজলভ্য হ'ব সিমানেই ভেলু কমি যাব। ধৰক নতুন কাৰোবাৰ লগত কথা হৈছে বা নতুন নতুন প্ৰেম, গোটেই দিনটো কথাই পাতিছে, 5 ঘণ্টা 10 ঘণ্টা গোটেই দিনটো ফোনতে লাগি আছে, কথাই পাতি আছে। এটা সময়ত কি হ'ব, কথা পাতিবলৈ আৰু একো বিচাৰিয়ে নাপাব, তেতিয়া ভেলু কমি যাব। বা নতুন কোনোবা বন্ধুৰ গ্ৰুপ, সকলো সময়তে আত্মা মাৰিছে, সকলো সময়তে কথাই পাতিছে, কিছুদিনৰ পিছত তেওঁলোকে আপোনাক ভেলু দিয়া কমাই দিব, আপোনাৰ ৰেচপেক্ট কমি যাব, ভেলু কমি যাব, আপোনাক কোনোৱে ইমান প্ৰায়ৰিটি নিদিব। বেছি সহজলভ্য য'তেই হ'ব তাতে আপোনাৰ গুৰুত্ব কমি যাব। য'তেই হওক, আপুনি যদি বেছি ইনভল্ভ হয়, যিমান প্ৰয়োজন তাতকৈ অধিক যদি ইনভল্ভ হয়, ঠিক সেই মুহূৰ্ততে আপোনাৰ গুৰুত্ব কিন্তু কমি যায়। থাৰ্ড পইণ্ট, অলৱেজ পুট এ স্মাইল ইন ইয়'ৰ ফেচ। সদায় হাঁহিমুখী থাকক, আৰু যেতিয়াই কাৰোবাৰ লগত কথা পাতে তেতিয়া এটা মিচিকীয়া হাঁহি ৰাখিব মুখত, আৰু এই হাঁহিয়ে আপোনাৰ পজিটিভ পাৰ্চনেলিটিকো কেয়াৰ কৰিব। আপোনাক আনে দেখিলে তেওঁৰ মনতো এটা পজিটিভিটিয়ে কাম কৰিব। আপুনি যদি গুমুঠা মানুহৰ দৰে থাকে, মুখ ফুলাই থাকে, পাতো নাপাতোকৈ মানুহৰ লগত কথা পাতে, তেন্তে সকলোৱে আপোনাক এভইড কৰিব, কাৰণ এনেধৰণৰ মানুহক কোনেও ভাল নাপায়। এওঁলোকৰ লগত কথা পাতি এওঁলোকৰ সংগত থাকিও কোনেও ভাল নাপায়, সকলোৱে এনেধৰণৰ মানুহক এভইড কৰে। চ' সদায় হাঁহিমুখী থাকক, যেতিয়াই কাৰোবাৰ লগত কথা পাতে এটি স্মাইল ৰাখক মুখত, আৰু এইটো মনত ৰাখিব, যেতিয়াই কাৰোবাৰ লগত কথা পাতে তেন্তে নেগেটিভ কনভাৰ্চেশ্যনেৰে আৰম্ভ নকৰিব। শুনিছোঁ তোমাৰ বোলে ব্ৰেকআপ হ'ল, তোমাৰ বোলে মাইকী পলাল, এনেকুৱা কথা নক'ব, পজিটিভ কথা পাতক। যেনে তোমাৰ জোতাযোৰ ভাল লাগিছে, ক'ৰ পৰা ল'লা, এনেধৰণৰ কথা পাতক, তেওঁক ইম্পৰ্টেণ্ট দিয়ক, তেতিয়া আপোনাৰো গুৰুত্ব বাঢ়িব। চ' সদায় হাঁহিমুখী থাকক, কেতিয়াও কাকো দুখ লগা কথা নক'ব, সদায় পজিটিভ কথা পাতক, তেতিয়া সকলোৱে আপোনাক গুৰুত্ব দিব।